খবৰ কেনেকুৱা চবৰে কিমান ভাল আহোতে কষ্ট হৈছে নেকি নাই হোৱা নাই আচ্ছা কাৰোবাৰ কষ্ট হৈছে নেকি চবেই নাই হোৱা বুলি কোৱা নাই কাৰ কাৰ কষ্ট হৈছে কষ্ট হৈছে নে হোৱা নাই হোৱা নাই ঠিক আছে মৰিগাঁৱৰ পৰা কোনে কোনে আহিছে বাপৰে মৰিগাঁও আগতে আহিছে ভাল ছিটত বহিছে হয়নে আমাৰ কামৰূপ জিলাৰ পৰা কোনে কোনে আহিছে বাপৰে আৰু আমাৰ কামৰূপ মহানগৰ জিলা গুৱাহাটী ডিমৰীয়া কোনে কোনে আহিছে বাপৰে এইফালে গোটেইখিনি ঠিক আছে আজিৰ সভাত আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া আমাৰ মাজত উপস্থিত জল সম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধি ডাঙৰীয়ানী ৰঙিয়া সমষ্টিৰ সন্মানীয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়া দিছপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক অতুল বৰা ডাঙৰীয়া কমলপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া ছয়গাঁও সমষ্টিৰ সন্মানীয় বিধায়ক হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব ৰবি কোটা ডাঙৰীয়া উচ্চ শিক্ষা বিভাগৰ সচিব নাৰায়ণ কোঁৱৰ ডাঙৰীয়া কামৰূপ মহানগৰ জিলাৰ আয়ুক্ত সুমিত ছাটন ডাঙৰীয়া মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশী শৰ্মা ডাঙৰীয়া কামৰূপ জিলাৰ আয়ুক্ত দেৱ কুমাৰ মিশ্ৰ ডাঙৰীয়া অসম উচ্চ বিদ্যালয় শিক্ষা সংসদৰ উপাধ্যক্ষ ৰুক্মগোহাঁই বৰুৱা ডাঙৰীয়া উপস্থিত শিক্ষক শিক্ষয়িত্ৰীসকল আৰু মোৰ অতিকে মৰমৰ ছাত্ৰীসকল আজি গুৱাহাটীত আমি যেনেকৈ ইয়াতে মৰিগাঁও কামৰূপ আৰু কামৰূপ মহানগৰ জিলাৰ ছাত্ৰীসকল সমবেত হৈছোঁ তেনেকৈ গোটেই অসমতে প্ৰতিটো বিধানসভা সমষ্টিতে আজি একোখনকৈ সভা অনুষ্ঠিত হৈছে সেই সভাত আমাৰ সতীৰ্থ মন্ত্ৰীসকল বিধায়কসকল বা আন অভ্যাগত অতিথিসকলে এই নিযুত মইনা আঁচনিৰ শুভাৰম্ভণি কৰিব আৰু গুৱাহাটীৰ পৰা হৈ থকা এই অনুষ্ঠানো তেওঁলোকে ভিডিঅ' লিংকেৰে চাই আছে মই ইয়াৰ পৰাই অসমৰ চুকে কোণে আজি বিভিন্ন অনুষ্ঠানত সমবেত সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকললৈ অভিনন্দন জনাইছোঁ আজি আমাৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন যোৱা বাজেটত আমি উল্লেখ কৰিছিলোঁ যে অসমৰ পৰ্যায়ক্ৰমে দহ লাখ ছাত্ৰীক আমি তেওঁলোকৰ শিক্ষা গ্ৰহণৰ সুবিধা হোৱাকৈ আৰ্থিক অনুদান প্ৰদান কৰিম তাৰপিছত যোৱা লোকসভা নিৰ্বাচনৰ সময়ত আমি চেষ্টা কৰিছিলোঁ যে কিমান ছাত্ৰীয়ে এইবাৰ মেট্ৰিক পৰীক্ষা দিছে উচ্চতৰ মাধ্যমিক পৰীক্ষা দিছে বা গ্ৰেজুৱেশ্যন দি পেলাই পষ্ট গ্ৰেজুৱেশ্যন পঢ়াৰ বাবে ইচ্ছা প্ৰকাশ কৰিছে আমি এটা সমীক্ষা চলাইছিলোঁ আৰু তেতিয়া আমি দেখা পাইছিলোঁ যে প্ৰায় দুই লাখ ছাত্ৰীয়ে এইবাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিব ইয়াৰ পিছত আমি আৰু এটা বিশেষ বস্তু চাইছিলোঁ বা বিশেষ বিন্দু আমি চাইছিলোঁ যে দ্বিতীয় আৰু তৃতীয় বৰ্ষত কিমান ছাত্ৰ ছাত্ৰী পঢ়ে আমি যোৱা বছৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা উদাহৰণ চাইছিলোঁ স্নাতকোত্তৰ প্ৰথম বৰ্ষত যিমান ছাত্ৰ ছাত্ৰীয়ে নাম লগায় তাৰ ত্ৰিছ শতাংশ ছাত্ৰ ছাত্ৰী স্নাতকোত্তৰ দ্বিতীয় বৰ্ষ তেওঁলোকে নপঢ়ে আৰু তেওঁলোকে বিশ্ববিদ্যালয়ৰ পৰা আঁতৰি যায় তেনেকৈ উচ্চতৰ মাধ্যমিকতো প্ৰথম বৰ্ষত নাম লগোৱা বহুত ছাত্ৰ ছাত্ৰীয়ে দ্বিতীয় বৰ্ষত নপঢ়ে আৰু ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত নামভৰ্তি কৰা বহুত ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰী ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী থাৰ্ড ইয়াৰ নপঢ়ে আজি যদি আমি অসমত চাওঁ প্ৰায় দুই লাখ ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লগাইছে সি উচ্চতৰ মাধ্যমিকে হওক স্নাতকে হওক স্নাতকোত্তৰে হওক কিন্তু যেতিয়া আমি ফাইনেল ইয়াৰত পৰীক্ষা কিমান ছাত্ৰীয়ে দিলে বুলি তিনি বছৰ পিছত আমি খবৰ ল'ম প্ৰায় ত্ৰিছ শতাংশ ছাত্ৰী শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় ইয়াৰ কাৰণ ঘৰৰ আৰ্থিক অৱস্থা এটা ডাঙৰ কাৰণ তাৰ লগতে বিভিন্ন চাকৰি বাকৰিৰ সুযোগ পায়ো বহুত ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় তৃতীয় এটা বহুত ডাঙৰ কাৰণ আছে যে ছোৱালীৰ বিয়া হোৱাৰ কাৰণেও বহুত ছোৱালীয়ে খুব সোনকালে কলেজ আৰু স্কুল এৰি তেওঁলোকে ঘৰুৱা জীৱনত অংশগ্ৰহণ কৰে আমাৰ লক্ষ্য আছিলে যে আমি অসমত দুটা বস্তু এটা হ'ল যোনে প্ৰথমবাৰ স্কুলত বা কলেজত নাম লগায় তেওঁলোকে যাতে শিক্ষা সম্পূৰ্ণ কৰে আৰু দ্বিতীয়তে আমাৰ অসমৰ ছাত্ৰীসকলে অন্তত ডিগ্ৰী পাছ নকৰালৈকে বিয়াত যাতে বহিব নালাগে তেওঁলোকে ডিগ্ৰী পাছ কৰিহে ঘৰ সংসাৰ কৰাৰ কথা চিন্তা কৰে ইয়াৰ ক্ষেত্ৰত আমি আৰু এটা কথা চাইছিলো যে দেউতাক মাকৰ আৰ্থিক অৱস্থা ঠিক নোহোৱা কাৰণেও বহু সময়ত ছোৱালীক সোনকালে বিয়া দিয়া হয় বা ছোৱালীয়ে নিজৰ নিজৰ কৰ্ম সংস্থাপনত নামি পৰে যাতে দেউতাক মাকক সহায় কৰিব পাৰে আমি এই কথাবিলাক এটা এটাকৈ মীমাংসা কৰাৰ বাবে চেষ্টা কৰিছিলোঁ প্ৰথম আমি আৰম্ভ কৰিছিলোঁ বিনামূলীয়া নামভৰ্তি দি আজি অসমক বাদ দি ভাৰতৰ কোনো ৰাজ্যতে কলেজত বা স্কুলত বিনামূলীয়া নামভৰ্তি কৰি দিয়া নহয় মই অসমৰ বাদ দিওঁ ভাৰতৰ বিভিন্ন ৰাজ্যত মই ঘূৰি ফুৰিব লাগে মই তেওঁলোকক সোধো যে আপোনালোকৰ কলেজৰ এডমিশ্যন ফীজ কিমান পাঁচ হাজাৰৰ পৰা পঁচিছ হাজাৰ টকালৈকে অসমৰ বাহিৰত কলেজ এডমিশনৰ ফিজ লোৱা হয় আমি অসমত দুই হাজাৰ ওঠৰ চনৰ পৰা আমি আৰম্ভ কৰিছিলোঁ যে আমাৰ অসমৰ কলেজত বা বিশ্ববিদ্যালয় যাৰ পিতৃ মাতৃৰ উপাৰ্জন দুই লাখ টকাতকৈ কম তেওঁলোকক আমি বিনামূলীয়াকৈ নামভৰ্তিৰ সুবিধা কৰি দিম আজি অসমৰ লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া নাম গ্ৰহণৰ সুবিধা লৈছে আৰু দেউতাক মাকৰ দহ হাজাৰ আঠ হাজাৰ ছহেজাৰ টকা খৰচ কৰাৰ যিটো প্ৰয়োজন আছিল সেই প্ৰয়োজনীয়তা দূৰ কৰিছে আৰু ফলত নামভৰ্তি কৰা ছাত্ৰীৰ সংখ্যা বাঢ়িছে দুই হাজাৰ ঊনৈছ চনত মই অসমৰ শিক্ষামন্ত্ৰী হিচাপে শদিয়া কলেজলৈ এবাৰ গৈছিলোঁ তেতিয়া এজনী এগৰাকী ছোৱালীয়ে মোৰ মঞ্চলৈকে উঠি আহি মোক এখন সৰু কাগজ লিখি দিছিলে তেওঁ মোক লিখিছিলে যে মোৰ দেউতাই ঠেলা গাড়ী চলাই আপুনি বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিয়াৰ বাবে মই বিনামূলীয়া নামভৰ্তি কৰিলোঁ কিন্তু প্ৰিন্সিপালে কৈছে প্ৰিন্সিপাল ছাৰে কৈছে যে থাৰ্ড ছেমিষ্টাৰত মই নামভৰ্তিৰ টকা দিব লাগিব দেউতাই তিনি হাজাৰ টকা দিব নোৱাৰে গতিকে ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেমিষ্টাৰ পঢ়িয়ে মই পঢ়া শেষ কৰিব লাগিব গুৱাহাটীলৈ ঘূৰি আহি আমি লগে লগে সিদ্ধান্ত লৈছিলোঁ যে থাৰ্ড ছেমিষ্টাৰৰো নামভৰ্তি আমি বিনামূলীয়া কৰিম আৰু ফিফ ছেমিষ্টাৰৰ নামভৰ্তিও আমি বিনামূলীয়া কৰিম যোৱা ডেৰ মাহ আগতে মই হাজুলৈকে গৈছিলোঁ হাজোৰ কলেজৰ সন্মুখত কিছুমান ল'ৰা ছোৱালীয়ে মোক গাড়ী ৰখালে গাড়ী ৰখাই মোক ক'লে যে ছাৰ এটা নিয়ম কৰিছে মামা এটা নিয়ম কৰিছে যে যাৰ যাৰ বেক আছে তেওঁলোকে থাৰ্ড ছেমিষ্টাৰত বিনামূলীয়া নামভৰ্তি কৰিব নোৱাৰিব আৰু আমি যদি বিনামূলীয়া নামভৰ্তি কৰিব নোৱাৰোঁ আমি পঢ়া বাদ দিব লাগিব কাৰণ আমাৰ দেউতা মাই ইমান টকা নিদিয়ে গুৱাহাটীলৈ আহি মই লগে লগে আমাৰ অফিচাৰসকলক ক'লোঁ যে এইবাৰ বেগ থাকিলেও বিনামূলীয়া নামভৰ্তিৰ আমি সুবিধা কৰি দিব লাগে এটা এটা আঁচনি যেতিয়া চলি থাকে মানুহে গতানুগতিক জীৱনত সোমাই যোৱাৰ কাৰণে আঁচনিটোৰ প্ৰভাৱ তেওঁলোকে অনুভৱ নকৰে কিন্তু যিদিনাখন কিবা কাৰণত আঁচনিটো কেইটামান দিনৰ কাৰণে বন্ধ হৈ যায় তেতিয়া মানুহে অনুভৱ কৰে যে আমাৰ আঁচনিটো কিমান প্ৰয়োজনীয় আজি বিনামূলীয়া নামভৰ্তি যদি আমি চৰকাৰে এটা বছৰৰ কাৰণে বন্ধ কৰি দিওঁ অসমত চল্লিছ পঞ্চাছ হাজাৰ ছাত্ৰীয়ে কলেজত নামভৰ্তি কৰিব নোৱাৰিব আজি ই হৈছে আমাৰ বাস্তৱ সত্য তাৰপিছত মোৰ মনত আছে দুই হাজাৰ ওঠৰ ঊনৈছ চনত কোনোবা এটা দিনত মই ডুমডুমা সমষ্টিৰ ফিলবাৰীত গৈছিলোঁ তাতে কেইগৰাকীমান মহিলাই আহি ক'লে যে মেট্ৰিকত ফৰ্ম ফিল আপ কৰোঁতে ছশ টকা লাগে আমাৰ লগত এই টকাটো নাই গতিকে আমাৰ ল'ৰা ছোৱালীয়ে আমি ফৰ্ম ফিল আপ কৰিব পৰা নাই খুব সম্ভৱ চাহ বাগিচাৰ তেওঁলোক মাতৃ আছিলে গুৱাহাটীলৈ ঘূৰি আহি আমি সিদ্ধান্ত ল'লোঁ যে আমাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিবৰ বাবে ফৰ্ম ফিল আপ কৰিবৰ কাৰণেও আমাৰ ছাত্ৰ ছাত্ৰীয়ে টকা পইচা দিব নালাগে যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰী তেওঁলোকক আমি বিনামূলীয়াকৈ পৰীক্ষাত বহাৰ সুযোগ দিম চেৱা আৰু কাউঞ্চিলত যি টকা লাগে সেইখিনি চৰকাৰৰ ঘৰৰ পৰা দিয়াৰ ব্যৱস্থা কৰিম ইয়াৰ পিছত মোৰ মনত আছে মই কোনোবা এটা দিন বিহালীত এখন কলেজলৈকে গৈছিলোঁ ছোৱালীসকলৰ লগত বহি কথা পাতিছিলোঁ তেতিয়া মই এনেই ধেমালিতে সুধিছিলোঁ যে তোমালোক যে ৰাতিপুৱাই কলেজলৈকে আহে আহা দিনত কি খোৱা কোনোবাই ক'লে কেণ্টিনত এয়া খাওঁ সেয়া খাওঁ কিবা কিবি ক'লে তাৰপিছত মই সুধিলোঁ যে অহা যোৱা কেণ্টিনত খোৱা গোটেইখিনি কৰোঁতেতো প্ৰতিটো দিনতে পঞ্চাছ টকাৰ পৰা এশ টকা লাগে দেউতাহঁতে দিব পাৰেনে নাই তেতিয়া তেওঁলোকে বহুতে ক'লে যে নামভৰ্তি বিনামূলীয়া কৰাৰ পিছতো কলেজ বা স্কুলত অহা যোৱা কৰাৰ খৰচটো নোহোৱা কাৰণে আমি বহু সময়ত কলেজত অহা বন্ধ কৰি দিব লাগে তাৰপিছত মই ষ্টুডেণ্টৰ লগত যেতিয়া মোৰ মনত আছে আৰু এটা মই কথা পাতিছিলোঁ যে বহুত ষ্টুডেণ্টে মোক কৈছিলে যে আমি হোষ্টেলত থাকোঁ হোষ্টেলৰ মেচ ডিউজৰ টকা দিবৰ কাৰণে আমাৰ দেউতা মাসকলে কেতিয়াবা অসুবিধা হয় পিছ পৰি যায় আৰু সেইকেইটা দিন হোষ্টেলৰ মেচৰ পৰা আমাক প্ৰেছাৰ দি থাকে টকাকেইটা দিবৰ কাৰণে কেতিয়াবা কেতিয়াবা আমি মেচত ভাত খাবই নাযাওঁ আমি দূৰে দূৰে থাকোঁ যেতিয়ালৈকে দেউতা মায়ে আমাক টকাখিনি পঠাই নিদিয়ে এনেকে মই যেতিয়া স্কুলত গৈ যাওঁ ছাত্ৰীসকলে মোক কয় যে মামা চাইকেল এখন নহ'লে আমাৰ স্কুলত অহাৰ কাৰণে কষ্ট হৈ বহুত দূৰ আমি খোজকাঢ়ি আহিব লাগে তাৰ কাৰণে আমাক আপুনি চাইকেল এখন দিয়াৰ ব্যৱস্থা কৰক আজি অসমৰ বহুত মানুহে মোক সমালোচনা কৰে যে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰৰ টকা পইচা অপব্যৱহাৰ কৰে হিতাধিকাৰী সৃষ্টি কৰে কিন্তু আজি অসম চৰকাৰে যিমান আঁচনি ৰূপায়ণ কৰে এই গোটেই আঁচনিবিলাক আমি কেতিয়া ৰূপায়ণ কৰোঁ যেতিয়া মানুহে আমাক নিজৰ বেদনা আৰু নিজৰ দুখৰ কথা কয় কষ্টৰ কথা কয় দুখীয়া দৰিদ্ৰ আৰু মধ্যবিত্ত পৰিয়ালে নিজৰ সমস্যাৰ কথা কয় আজি আমিও সকলোৱে এই পৰিৱেশৰ মাজেৰে পাৰ হৈ আহিছোঁ আজি মই অসমৰ মুখ্যমন্ত্ৰী যদিও ময়ো স্কুলত পঢ়িছিলোঁ আৰু মা দেউতাই আমাক কেনেকৈ চলাইছিলে মোৰ বন্ধুসকলক কেনেকৈ চলাইছিলে আৰু কোনে কেনেকৈ আৰ্থিক অভাৱৰ মাজেৰে আগবাঢ়িছিলে তাৰ পৰিচয় বা তাৰ চিত্ৰ এখন এতিয়াও আমাৰ মনত সজীৱ হৈ আছে আজি অসম চৰকাৰৰ আঁচনিসমূহৰ কাৰণে ক্লাছ নাইনত আমি চাইকেল দিওঁ ইলেভেন ডিগ্ৰী পষ্ট গ্ৰেজুৱেটত আমি বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিওঁ বহুতে স্কুলত টেক্সট বুকখন আঠ মাহলৈকে কিনিব নোৱাৰিছিলে ক্লাছ এইটলৈকে আগতে বিনামূলীয়াকৈ পাঠ্যপুথি দিছিলে আমি নাইন আৰু টেনতো বিনামূলীয়াকৈ পাঠ্যপুথি দিলোঁ আৰু আমাৰ হায়াৰ ছেকেণ্ডেৰীত ভাল ৰিজাল্ট কৰা ছাত্ৰীসকললৈ আমি স্কুটি দিয়াৰ ব্যৱস্থাও আৰম্ভ কৰিলোঁ আজি যদি কোনোবাই মোক কয় যে চৰকাৰে হিতাধিকাৰীৰ সৃষ্টি কৰিব নালাগে বিনামূলীয়া নামভৰ্তিৰ ব্যৱস্থাটো বন্ধ কৰি দিয়ক কিমান ষ্টুডেণ্টে এডমিশ্যন ল'ব নোৱাৰিব আমি এবাৰ চিন্তা কৰি চাব লাগিব আজি বহুতে নাজানে এই এহেজাৰ টকা বাৰশ টকা আঢ়ৈ হাজাৰ টকা যদি আমাৰ ছোৱালীসকলে সদায় প্ৰত্যেক মাহত পায় কিমান ছোৱালীৰ দেউতাক মাকে নিজৰ কষ্ট লাঘৱ হ'ব আৰু ছোৱালীসকলে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি কলেজ আৰু স্কুললৈ যাব পাৰিব ইয়াতে হিতাধিকাৰীৰ কথা নাথাকে মানুহৰ দুখ বুজিব পৰা এখন চৰকাৰ থাকিব লাগে আৰু তেতিয়াই মানুহৰ সমস্যা সমাধান হ'ব পাৰে এইটোৱে হৈছে আটাইতকৈ প্ৰয়োজনীয় কথা আজি যিসকলে মোক সমালোচনা কৰে মই আমাৰ ছাত্ৰীসকলক সুধিব খোজো যে আজি যদি তোমালোকে প্ৰত্যেক মাহত এহেজাৰ টকা চাৰে বাৰশ টকা আঢ়ৈ হাজাৰ টকা চৰকাৰৰ পৰা পোৱা দেউতা মাৰ কষ্ট অলপ হ'লেও কমিবনে নাই কমিব নে নাই আজি দেউতা মাৰ কষ্ট কমাৰ কাৰণে আমি স্কুলত যাব পাৰিম পঢ়িব পাৰিম আৰু আমি নিজৰ জীৱনক আগুৱাই লৈ যাব পাৰিম এতিয়া কোনেও নক'লেও আমি সকলোৱে জানো যে চৰকাৰী চাকৰি পাবলৈ টকা পইচা দিব নালাগে অসমত এতিয়া উদ্যোগীকৰণৰ এটা পৰিৱেশ আৰম্ভ হৈছে চৰকাৰত আমি চাকৰি নাপালেও আমি কৰিব পৰা কাম লাহে লাহে অসমত সৃষ্টি হৈছে আমাক মাত্ৰ শিক্ষা সম্পূৰ্ণ কৰিব লাগে আৰু সেইবাবে এই নিযুত মইনা আঁচনিখন আমি খুব পবিত্ৰ অন্তৰে আজি অসমত আৰম্ভ কৰিছোঁ কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছো যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব আমি নতুন প্ৰজন্ম এটা সৃষ্টি কৰিছো যি নতুন প্ৰজন্ম শিক্ষিত হ'ব যি নতুন প্ৰজন্মই অসমক বিকাশৰ পথেৰে আগুৱাই লৈ গৈ ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব তেনেকুৱা এ এটা নতুন প্ৰজন্ম সৃষ্টিৰ কামত আজি আমি নিজকে নিয়োগ কৰিছোঁ মই আজিৰ সভাত এই আঁচনিখনৰ বিষয়ে দুটামান কথা আপোনালোকক ক'ব বিচাৰিছোঁ তোমালোকক ক'ব বিচাৰিছোঁ একাদশ শ্ৰেণীত আমি যিসকল ছাত্ৰী পঢ়ি আছোঁ অসমৰ আন ঠাইত আজিয়ে এখন বেংকগ্ৰাফ্ট পাব আৰু আমাৰ ইয়াত বহি থকা ছাত্ৰীসকলক একেলগে দিয়াৰ যিহেতু ব্যৱস্থা নাই অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংকগ্ৰাফ্টখন দিব কিন্তু অহা মাহৰ পৰা এঘাৰ তাৰিখে বেংকত এঘাৰ বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিক টিক আহিব এঘাৰ বজাত বেংকত এই টকাখিনি এঘাৰ তাৰিখে জমা হৈ যাব মই মই এই কথাটো এইকাৰণে কৈছোঁ যে দেউতাৰ যিহেতু মোবাইলটো দেউতাৰ সকলোৰে মোবাইল নাথাকিব পাৰে দেউতাই ভাবিব পাৰে টকাটো ক'ৰ পৰা আহিলে গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে এঘাৰ তাৰিখে যিটো টকা বেংকত সোমাব সেইটো সেইটোৱে হৈছে নিযত মইনা আৰু এইটো মোবাইল দেউতাৰ মেছেজত যাব বা যাৰ নম্বৰ দিছা তাৰ মেছেজত যাব কিন্তু তোমালোকৰ একাউণ্টতে এই টকাটো সোমাব বেলেগৰ একাউণ্টত এই টকাটো নোসোমায় ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম কেতিয়ালৈকে পাম যে ফাৰ্ষ্ট ইয়েৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়েৰত নামভৰ্তি কৰিম ছেকেণ্ড ইয়েৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়েৰৰ পইচা পাম কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়াই এৰি দিয়ে তেতিয়াহ'লে ছেকেণ্ড ইয়েৰত আমি নিযুত মইনা আঁচনি নাপাওঁ আৰু এটা সৰু ইয়াত চৰ্ত নহয় পৰামৰ্শ যে ছাত্ৰীসকলে তেতিয়া নিযুত মইনা আঁচনি পাব যাৰ বিৰুদ্ধে কোনো অভিযোগ নাথাকিব অৰ্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধৰণৰ যিবিলাক আমাৰ স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বুলি কোৱা নহয় সেইকাৰণে মই ছাত্ৰীসকলক অনুৰোধ কৰিম যে দ্বিতীয় বৰ্ষত এই পইচাটো যাতে আমি পাই থাকোঁ তাৰ কাৰণে প্ৰথম গুৰুত্বপূৰ্ণ নিয়মানুবৰ্তিতা নিজৰ চাৰিত্ৰিক গৌৰৱ আৰু আমাৰ পৰীক্ষাত পাছ কৰা এই সৰু সৰু চৰ্তকেইটা আমি পূৰণ কৰিব লাগিব বছৰত আমি দহ মাহ পাম দুমাহ গৰম বন্ধ থাকে গৰম বন্ধৰ দুমাহত এই পইচাটো আমি নাপাওঁ আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম কোনোবাই দ্বিতীয় বৰ্ষত নাম লগালে কিন্তু স্কুলত নাহে এটেণ্ডেঞ্চ নাই তেতিয়াও আমি এই পইচাটো দ্বিতীয় বৰ্ষত আমি নাপাম অন্তত আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেঞ্চ বিচাৰে সিমানখিনি এটেণ্ডেঞ্চ যাতে আমাৰ থাকে ঠিক তেনেকৈ যিসকলে ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰৰ ছোৱালীয়ে এই পইচা আজি পাব তেওঁলোকেও ডিগ্ৰী ছেকেণ্ড ইয়েৰতো পাব ডিগ্ৰী থাৰ্ড ইয়েৰতো পাব খালি ছেকেণ্ড ইয়েৰত অৰ্থাৎ থাৰ্ড ছেমিষ্টাৰত আমি নামভৰ্তি কৰিব লাগিব ফিফ ছেমিষ্টাৰত আমি নামভৰ্তি কৰিব লাগিব মাহত চাৰে বাৰশ টকাকৈ প্ৰত্যেক মাহৰ এঘাৰ তাৰিখে বাৰ বজাৰ আগতে বেংকত টকা জমা হ'ব যিসকলে প'ষ্ট গ্ৰেজুৱেট পঢ়িব তেওঁলোকেও এই পুঁজি বা এই টকা বা এই বৃত্তি চৰকাৰৰ পৰা পাই থাকিব মাত্ৰ ডিগ্ৰী পষ্ট গ্ৰেজুৱেট ছেকেণ্ড ইয়েৰতো নামভৰ্তি কৰিব লাগিব আৰু নিয়মীয়াকৈ ক্লাছত উপস্থিত থাকিব লাগিব এতিয়া বহুতে মোক কয় ছেকেণ্ড ইয়েৰৰ ষ্টুডেণ্টখিনিয়ে দ্বাদশমানত পঢ়া ছাত্ৰীসকলে কয় যে মামা আমি নাপালো তোমালোকেও পাবা মাত্ৰ এইবাৰ ক্লাছ টুৱেলভত পাছ কৰি ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন ল'ব লাগিব কোনোবা ছেকেণ্ড ইয়েৰ আৰু ডিগ্ৰী থাৰ্ড ইয়েৰৰ ছোৱালীয়ে কৈছে যে আমি পোৱা নাই মই উত্তৰটো মোৰ এইটো হ'ব তোমালোকেও পাবা মাত্ৰ পষ্ট গ্ৰেজুৱেটত নামভৰ্তি কৰাব লাগিব যদি কোনোবা ছোৱালীয়ে ডিগ্ৰী পঢ়ি থাকোঁতে বিয়া হৈ যায় তেতিয়াও এই পইচাটো পোৱা নাযাব কাৰণ এই পইচাটো আমি এইকাৰণেই দিছো যাতে ডিগ্ৰীলৈকে আমি বিয়াত নবহোঁ দেউতা মই বেয়া পাব নেকি আকৌ মই বিয়াত নবহোঁ বুলি কোৱাৰ কাৰণে আমি ডিগ্ৰীলৈকে বিয়াত বহিব নালাগে কিন্তু ইউনিভাৰ্চিটিত পঢ়া ছোৱালীখিনিয়ে বিয়াত বহিলেও বা বিয়া কৰিলেও এই বৃত্তি পাই থাকিব অৰ্থাৎ আমাৰ এটাই প্ৰচেষ্টা যে আমাৰ ছোৱালীসকলে যাতে ডিগ্ৰী থাৰ্ড ইয়াৰলৈকে বিয়াত নবহে সেইটোও আমাৰ এই আঁচনিৰ এটা লক্ষ্য কিন্তু যিসকলে পষ্ট গ্ৰেজুৱেট বা ইউনিভাৰ্চিটি বা বি এডত পঢ়িব তেওঁলোকে এই পুঁজি বা এই স্কলাৰশ্বিপ পাব কাৰণ প'ষ্ট গ্ৰেজুৱেট যোৱাৰ সময়ত ল'ৰা ছোৱালী বিয়া পাতিব লাগে বা বিয়া পতা নপতা নিজৰ সিদ্ধান্ত তাত আমি পৰামৰ্শ দিব নোখোজো এতিয়া মোক বহুতে কয় যে মামা ল'ৰাবিলাকৰ কি হ'ব হয়নে কয়নে এইটো কথা ল'ৰাবিলাকে কয়নে নাই আমাৰ কি হ'ব বুলি মই ল'ৰাবিলাকৰ কাৰণেও কেইদিনমান আগতে যাতে তেওঁলোকে ভাল উদ্যোগ স্থাপন কৰিব পাৰে তাৰ বাবে তেওঁলোকক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি আমি দিছিলোঁ আৰু এইবাৰ বাজেটত ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণেও মই এটা ভাল আঁচনি আনিম মই চিন্তা কৰি আছো যে কি আঁচনি দিলে ল'ৰাবিলাকেও ভাল পাব ল'ৰাবিলাকেও কলেজত পঢ়ি থাকিব গতিকে ল'ৰাবিলাকৰ চিন্তাও মই কৰি আছো আৰু ল'ৰাবিলাকৰ কাৰণেও ভাল আঁচনি এটা আমি নিশ্চিতভাৱে আনিম এই কথাখিনিও মই আজি ক'ব খুজিছোঁ আজি বহুত ছোৱালীয়ে ভাবি আছে যে আমি পোৱা নাই অৰ্থাৎ ভেঞ্চাৰ স্কুল আৰু চেল্ফ ফাইনেন্সিং স্কীমত পঢ়া ছাত্ৰীখিনিক আমি প্ৰথম অৱস্থাত এই আঁচনিখিনিত লোৱা নাই কিন্তু অহা মাহৰ ভিতৰত আমি এটা সিদ্ধান্ত ল'ম ভেঞ্চাৰ স্কুল কলেজত পঢ়ি থকা ছাত্ৰীখিনিকো এই আঁচনিত জড়িত কৰিবলৈ বা প্ৰভিনচিয়েলাইজ কলেজত যিসকলে চেল্ফ ফাইনেন্স স্কীমত পঢ়ি আছে তেওঁলোকৰ বাবেও অহা মাহত আমি এই আঁচনিটোৰ সম্পৰ্কত সিদ্ধান্ত ল'ম আৰু যিসকলে কিবা কাৰণত বাট পৰি গৈছে তেওঁলোকে কলেজৰ প্ৰিঞ্চিপাল বা স্কুলৰ প্ৰিন্সিপালক লগ কৰি প'ৰ্টেলত যাতে নিজৰ নামটো পঠিয়াই দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম মই বহুত দীঘলীয়াকৈ ক'ব খোজা নাই আজি আমাৰ কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাৰ চৌবিশ হাজাৰ তিনিশ চৌৰাশী গৰাকী ছাত্ৰী ইয়াত উপ উপস্থিত আছে আপোনালোকৰ প্ৰথম পইচাটো আমি একাউণ্টত দিয়া নাই বেংক ড্ৰাফ্টত দিছো কিয় বেংক ড্ৰাফ্টত দিছো তেতিয়াহে আপোনালোকে নতুনকৈ খোলা একাউণ্টখিনিত এই টকাটো জমা দিব আৰু একাউণ্টটো আছেনে নাই এবাৰ পৰীক্ষা কৰিব পাৰিব নহ'লে প্ৰথমতে মই যদি ইয়াৰ পৰা ইলেক্ট্ৰনিকেলি টকা পঠাওঁ আমাৰ পৰা টকাটো যাব কিন্তু বেংকত বন্ধ হৈ থাকিব সেইকাৰণে প্ৰথম আঁচনিখন চেক বা ড্ৰাফ্টত ল'লে তাৰ পিছৰখিনি আমি বেংকত ডি বি টি কৰি লৈ থাকিলে আমাৰ সুন্দৰ কৰি আঁচনিখন চলি থাকিব মই ছাত্ৰীসকলক অনুৰোধ কৰিম অহাকালি আপোনালোকৰ কলেজত স্কুলত নিশ্চিতভাৱে আপোনালোকে বেংকগ্ৰাফ্টখন পাই যাব আমি ইতিমধ্যে কলেজক আৰু স্কুলক আমি বেংকগ্ৰাফ্টবিলাক দি দিছোঁ আপোনালোকক অহাকালি ধুনীয়াকৈ দি দিব আৰু বেংকগ্ৰাফ্টখন লওঁতে কোনোবাই যদি কিবা কাৰণত আপোনালোকৰ পৰা চাহ খাব কিবা খোজে মোক লগে লগে জনাই দিব ঠিক আছে কিবা এটা কৰি অকণমানো যদি ভুলতেও যদি কোনোবাই কিবা কয় মোক লগে লগে আপোনালোকে জনাই দিব আমাৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত ইমেইল একাউণ্ট আছে লগে লগে আপোনালোকে ইমেইল কৰি দিব তেতিয়া যি ব্যৱস্থা কৰিব লাগে মই কৰিম কিন্তু মই বিশ্বাস কৰোঁ যে কোনেও আজিকালি এইবোৰ কাম নকৰে এইবিলাক প্ৰথা লাহে লাহে আমাৰ সমাজত নোহোৱা হৈ আছে কিন্তু অসমৰ বাকী সমষ্টিত যিসকল ছাত্ৰী বহি আছে তেওঁলোকক মই অনুৰোধ কৰিম আপোনালোকে আজিয়েই চেকখন লৈ যাব অহাকালিলৈকে নথ'ব যিহেতু বাকী স্থানসমূহত ক'ৰবাত পাঁচশ ক'ৰবাত এহেজাৰ ছোৱালী বহি আছে আজিয়েই যাতে চেকখন লৈ যায় তাৰ কাৰণে মই অনুৰোধ কৰিম এই আমি স্ক্ৰীণত যিমান দেখিছোঁ গোটেইবিলাক আন আন জেগাত শুনি আছে গতিকে মই সকলোকে অনুৰোধ কৰিম যে আন জেগাত সভাত বহি থকা সকলোৱে যাতে এই চেকখিনি আজিয়ে লৈ যায় কিন্তু ইয়াত পঁচিছ হাজাৰক বিতৰণ কৰা সম্ভৱ নহয় কাৰণে আপোনালোকে নিজৰ নিজৰ স্কুল ইউনিভাৰ্চিটি বা কলেজত কালি চেকখন ল'ব বেংকত জমা দিব অহা মাহৰ পৰা আপোনালোকে কাকো সুধিব নালাগে ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত টকাখিনি পাই যাব মই এটাই অনুৰোধ কৰিম সদায় যেন আমি স্কুল আৰু কলেজত যাওঁ ফাৰ্ষ্ট ইয়াৰটো যাতে খুব ভাল কৰি দিওঁ ছেকেণ্ড ইয়েৰত যাতে আমি আমি শিক্ষা সমাপ্ত নকৰোঁ দেউতা মাক এটা অনুৰোধ কৰিব লাগিব মোৰ ফালৰ পৰা যে আমাক যাতে এটলিষ্ট ছাত্ৰীসকলক ডিগ্ৰীলৈকে পঢ়াৰ কাৰণে সুবিধা কৰি দিয়ে কিছুমান সমষ্টিত কলেজৰ অসুবিধা আছে আমি লাহে লাহে বহুত কলেজো বনাই আছোঁ যাতে পঢ়িব পৰা ষ্টুডেণ্টে পঢ়াৰ কাৰণে যাতে কেতিয়াও অসুবিধাত পৰিব নালাগে বিশ্ববিদ্যালয় আৰু কলেজসমূহ আমি নতুনকৈ বনাই আছোঁ যাতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা সকলো ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰীত এডমিশ্যন পায় আৰু ডিগ্ৰীৰ পিছত যিসকলে পষ্ট গ্ৰেজুৱেট পঢ়িব খোজে তেওঁলোকে যাতে পষ্ট গ্ৰেজুৱেট পঢ়াৰ সুবিধা পায় মই বিশেষ আৰু দীঘলীয়া কৰিব খোজা নাই মই মাত্ৰ এটা কথা ক'ব খুজিম যে আমাৰ বাবে জেণ্ডাৰ ইকুৱেলিটী বা নাৰী শিক্ষা আমাৰ কাৰণে খুব প্ৰয়োজনীয় কাৰণ আমাৰ ছোৱালীসকল বা নাৰীৰ শিক্ষা যেতিয়ালৈকে আমি একেবাৰে ইউনিভাৰ্চেল কৰিব নোৱাৰোঁ সাৰ্বজনীন কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ সমাজখন আগবাঢ়ি যাব নোৱাৰে মই দুটা সৰু কথা ক'ম আমাৰ ৰাজ্যত ঊনৈছশ পঁয়ষষ্ঠি পঁয়ত্ৰিছ চনত যেতিয়া অসম আৰু মেঘালয় আছিল তেতিয়া আমাৰ প্ৰথম মহিলাৰ শিক্ষা লেডি কিন কলেজত আৰম্ভ হৈছিল তাৰপিছত সাতত্ৰিছ চনত শ্বিলঙতে ছেণ্ট মেৰিজ কলেজ স্থাপন হৈছিল ঊনৈছশ ঊনচল্লিছ চনত হেণ্ডিক কলেজ স্থাপন হৈছিল আৰু ঊনৈছশ সাতাইছ চনত প্ৰথমবাৰৰ বাবে অমলপ্ৰভা দাসে কটন কলেজৰ পৰা আই এছ চি উত্তীৰ্ণ হ'ব পাৰিছিল আৰু আমাৰ এইখন অসমৰে গুণাভিৰাম বৰুৱা জীয়ৰী স্বৰ্ণলতা বৰুৱা উদয়ৰাম দাসৰ কন্যা সৰলা দেৱীয়ে কলিকতাত গৈ সেই সময়ত উচ্চ শিক্ষা লাভ কৰিছিল হেমপ্ৰভা দত্তই প্ৰথমবাৰৰ বাবে কলিকতাত অৱস্থিত বেথুন স্কুলৰ পৰা এফ এ পৰীক্ষাত উত্তীৰ্ণ হৈছিল সুখলতা দুৱাৰা আৰু সুধালতা দুৱাৰা আছিল প্ৰথম অসমৰ মহিলা স্নাতক আৰু এম এ উত্তীৰ্ণ ছাত্ৰী অৰ্থাৎ ঊনৈছশ পঁয়ত্ৰিছ চনতে আমাৰ অসমত মহিলাৰ শিক্ষাৰ নাৰী শিক্ষাৰ জয়যাত্ৰা আৰম্ভ হৈছিল আজি সেই যাত্ৰাক এটা নতুন দিগন্তলৈ আমি লৈ গৈছোঁ নিযুত মইনা আঁচনি আৰম্ভ হোৱা এই ছয় অক্টোবৰৰ দিনটো অসমৰ নাৰী শিক্ষাৰ ক্ষেত্ৰত এটা ঐতিহাসিক দিন হৈ ৰ'ব অসম চৰকাৰৰ শিক্ষা বিভাগক বিশেষকৈ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াক এই সুন্দৰ আঁচনিখন অসমৰ ছাত্ৰী সমাজক উপহাৰ দিয়াৰ বাবে মই ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আপোনালোককো মই অনুৰোধ কৰিম ৰণোজ বেগু ডাঙৰীয়াৰ কাৰণে এটা দীঘলীয়া হাত চাপৰি আপোনালোকে মাৰি দিয়ক যাতে তেখেত উৎসাহিত হয় আৰু আমাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আৰু ভৱিষ্যতে নতুন নতুন আঁচনি আমাক উপহাৰ দিব পাৰে শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰী আৰু গোটেই চৰকাৰখনে এই আঁচনিখন সফল কৰিবলৈ যি এক দায়বদ্ধতাৰে প্ৰচেষ্টা চলালে তাৰ বাবে অসম চৰকাৰৰ মুখ্য সচিব আৰু আমাৰ সকলো চৰকাৰী বিষয়া কৰ্মচাৰীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনালোঁ এই আঁচনিখন সফল কৰিবলৈ অসমৰ বিভিন্ন স্থানত আমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকল বিধায়কসকল আৰু বৰেণ্য অতিথিসকল যি আমাৰ নিমন্ত্ৰণত আজিৰ অনুষ্ঠানত উপস্থিত আছে সকলোকে মই পুনৰ হিয়া ভৰা শুভেচ্ছা আৰু কৃতজ্ঞতা জনালোঁ অসমৰ ছাত্ৰী সমাজক নিযুত মইনা আঁচনিত হিতাধিকাৰী নহয় নিযুত মইনা আঁচনি হাতত লৈ অসমৰ ভৱিষ্যত নিৰ্মাণৰ কাৰণে আগবাঢ়ি অহা প্ৰতিগৰাকী মইনালৈ মোৰ বহুত বহুত শুভকামনা আৰু অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰ